বাক্সা জিলাৰ বৰকুচিজাৰ গাঁৱৰ কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বাহিনীত কৰ্মৰত তিলক চন্দ্ৰ কলিতাৰ আৱক্ষ মূৰ্তি আজি আনুষ্ঠানিকভাৱে উন্মোচন কৰা হয়। আৱক্ষ মূৰ্তিটো আনুষ্ঠানিকভাৱে উন্মোচন কৰে CISFৰ বঙাইগাঁও ৰেঞ্জৰ কমাণ্ডেণ্ট PD গাইচুঙে। মধ্যপ্ৰদেশ, উত্তৰ প্ৰদেশ, অসমৰ লগতে কেইবাখনো ৰাজ্যত কৰ্মত নিয়োজিত হৈ থকা তিলক চন্দ্ৰ কলিতাই 2019 চনৰ 25 অক্টোবৰত কৰ্মৰত অৱস্থাতে মৃত্যু খাবতে। তেওঁৰ স্মৃতি যুগমীয়া কৰি ৰখাৰ স্বাৰ্থত পৰিয়ালৰ লোকে আজি নিজ বাসগৃহত আৱক্ষ মূৰ্তিটো আনুষ্ঠানিকভাৱে মুকলি কৰে। এইখিনিতে মোৰ দেউতা CISFত কৰ্মৰত আছিল, কিন্তু দুৰ্ভাগ্যক্ৰমে যোৰহাট UNGCত চাকৰি কৰ্মৰত অৱস্থাতে ঢুকাইছিল। সেই ভাবি আমি যেতিয়া দেউতা ঢুকাইছিল তেতিয়া আমি দুয়ো ভাইয়ে মানে অন্তৰৰ এটা কথা ভাবিছিলোঁ বুলি দেউতা ফৌজত আগৰ পৰাই ইচ্ছা আছিল, CISFৰ প্ৰতি আগৰ পৰা বহুত মানে ইচ্ছা আছিল। কিন্তু ভগৱানৰ কৃপাত দুজনে দুয়ো ভাইয়ে আমি CISFতে এতিয়া কৰ্মৰত অৱস্থাত, আৰু মৰিবৰ দিনা আমি ভাবিছিলোঁ বোলে দেউতাৰ মূৰ্তিটো আমি অমৰ কৰি ৰাখিম। সেইভাৱে আমি দেউতাৰ ঢুকাৰি যেতিয়া আমি সেই দেউতাৰ কাম লৈ থাকোঁ তেতিয়া আমি দুজনে ভাবিছিলোঁ, আৰু তেতিয়াই দেউতাৰ এই মূৰ্তিটোৰ কথা ভাবিছিলোঁ। আৰু আমাৰ 3 বছৰৰ অন্তৰ আজি মানে সফল ৰূপায়ণ হ'ল কামটো। বহুত কষ্ট কৰিলোঁ, বহুত নিমন্ত্ৰণ কৰিছিলোঁ, আমি নিমন্ত্ৰণ কৰিছিলোঁ বঙাইগাঁও IOCL ৰিফাইনেৰীৰ ইউনিট কমাণ্ডাৰ মাননীয় কমাণ্ডেণ্ট ছাৰ PD গাইচুং ছাৰ, PD গাইচুং ছাৰ লগতে ছাৰৰ এস্কৰ্ট পাৰ্টি এনেকৈ 8 জন আহিছে। কেনেকুৱা লাগিছে আজি মূৰ্তিটো স্থাপন কৰি? বহুতে সুখী অনুভৱ কৰিছে, মানে যিখিনি কষ্ট কৰিলোঁ, যিখিনি মানে ত্যাগ কৰিছিলোঁ, সেইখিনি গোটেই সফল হোৱা যেন এটা অনুভৱ হৈছে। সেইটো আপুনি অন্তৰৰ পৰা বিচাৰে, সেইটো কামত ছাকচেছ হোৱাও যায়। আমি যিখিনি ভাবিছিলোঁ দেউতাৰ মূৰ্তিটো বুলি গোটেইখিনি সফল হৈ গৈছে, কোনো এটা মানে আমি মানে মাইনাছ পোৱা নাই। মানে আজি অনুভৱ ভাল ভাল লাগিছে অনুভৱটো।